বহুত ভাল লাগিছে, খুব কষ্টৰ মাজতে টিকেটবিলাক কাটিছিলোঁ খেলা হাজৰা কৰি, প্ৰাইজটো পাওঁতে বহুত ভাল লাগিছে। টিকেট কটা সময়ত দুজন একেলগে গৈছিল নেকি? একেলগতে গৈছিলোঁ, একেলগে হাৰি পাতিছিল। অঁ হাৰি পাতিছিল, খেলা হাজৰা মোটামুটি আপোনাৰ 4-5 ঘণ্টা মান লাইনতে থিয় হৈ আছিল। টিকটটো আপুনি কেতিয়া মিলাইছে? ৰাতি মিলাইছিল নে ৰাতিপুৱা? ৰাতি মিলাইছিল, ৰাতি মিলাইছিল। আচলতে এতিয়া মনটো কেনেকুৱা লাগিছে? মন বহুত ভাল লাগি আছে। এটা মিলাইছো আপোনাৰ ৰাতি 11টামান বজাত, আৰু এটা মিলাইছো ৰাতি 2টা বজাত। ঠিক আছে। বহুত ভাল লাগিছে, খুব কষ্টৰ মাজতে টিকেটবিলাক কাটিছিলোঁ খেলা হাজৰা কৰি, প্ৰাইজটো পাওঁতে বহুত ভাল লাগিছে। টিকেট কটা সময়ত দুজন একেলগে গৈছিল নেকি? একেলগতে গৈছিলোঁ, একেলগে হাৰি পাতিছিল। অঁ হাৰি পাতিছিল, খেলা হাজৰা মোটামুটি আপোনাৰ 4-5 ঘণ্টা মান লাইনতে থিয় হৈ আছিল। টিকটটো আপুনি কেতিয়া মিলাইছে? ৰাতি মিলাইছিল নে ৰাতিপুৱা? ৰাতি মিলাইছিল, ৰাতি মিলাইছিল। আচলতে এতিয়া মনটো কেনেকুৱা লাগিছে? মন বহুত ভাল লাগি আছে। এটা মিলাইছো আপোনাৰ ৰাতি 11টামান বজাত, আৰু এটা মিলাইছো ৰাতি 2টা বজাত। ঠিক আছে।